नमस्कार प्रिय दर्शक, दीपाली रांधनीशाललৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। একেবাৰে সহজ পদ্ধতিৰে বনোৱা মুৰ্গী মাংসৰ এটা ৰেচিপি লৈ আজি আপোনালোকৰ আগত উপস্থিত হৈছো। আশা কৰিছো ভিডিঅটো চাই আপোনালোকে ভাল পাব, লগতে উপকৃতও হ'ব। তেনেহলে আহকচোন পুনে পুনে আমি ৰেচিপিটোৰ মাজলৈকে যাওঁ, ভিডিঅটো আপোনালোকে শেষলৈকে চাই যাব। এয়া মই মুৰ্গী মাংস লৈ লৈছোঁ 400 গ্ৰাম। এতিয়া ইয়াতে দিছোঁ জোখমতে হালধি, জোখমতে নিমখ আৰু দিম অলপ থেতেলিয়াই লোৱা নহৰু আদা, এয়া 1.5 চামুচ দিছোঁ। তাৰ পাছতে দিছোঁ ডাঙৰ চামুচেৰে 1 চামুচ মিট মছলা আৰু দিছোঁ 1 চামুচৰ জোখেৰে মিঠাতেল। এতিয়া আটাইখিনি বস্তু খুব ধুনীয়াকৈ সানি ল'ব লাগিব। এয়া মই আটাইখিনি ভালদৰে সানি ল'লোঁ। এতিয়া এইখিনি আধা ঘণ্টাৰ কাৰণে মই ঢাকি থ'ম, কমেও আধা ঘণ্টা সময় থ'ব লাগিব, তাতকৈ বেছি সময় থ'ব পাৰিলেও ভাল। আধা ঘণ্টাৰ পাছত এয়া মই এখন কেৰাহী লৈ লৈছোঁ, তাতে মেৰিনেট কৰি থোৱা মাংসখিনি এনেদৰে বাকি দিছোঁ। এতিয়া মাংসখিনি কেৰাহীখনত এনেদৰে মেলি দিছোঁ। তাৰপাছতে মাংসখিনিৰ ওপৰত দি দিছোঁ কাটি লোৱা 2টা পিঁয়াজ, 2টামান জলকীয়াও দি দিছোঁ, জলকীয়াটো আপোনালোকৰ হিচাপমতে দিব। তাৰপাছতে ঢাকোন লগাই কেৰাহীখন গেছৰ ওপৰত পাতি দিলোঁ, জুইটো একেবাৰে কমাই ৰাখিব লাগিব। মাজে মাজে ঢাকোন উদঙাই এনেদৰে লৰাই থাকিব লাগিব। এনেদৰে বনোৱা মাংসৰ চব্জিখনত আচলতে মাংসৰ লগত যদি ছাল লাগি থাকে তেতিয়া খাবলৈ বেছি সোৱাদ হয়, কিন্তু আমাৰ ঘৰত আচলতে মাংসত থকা ছালটো নাখায়, সেইকাৰণে ছাল নথকা মাংসহে বনাইছোঁ। কিছু সময়ৰ মূৰে মূৰে এনেদৰে মাংসখিনি লৰাই থাকিব লাগিব। এতিয়া মাংসখিনিৰ পৰা ওলোৱা পানীটো লাহে লাহে শুকাই আহিছে। এনেদৰে পানীবিলাক একেবাৰে শুকাই গৈ মাংসখিনি ৰঙচুৱা হৈ নোযোৱালৈকে আমি লৰাই লৰাই ভাজি থাকিব লাগিব। এয়া চাওকচোন, মোৰ মাংসখিনিৰ এটা ছাইড ৰঙচুৱা হৈ আহিছে। এতিয়া আটাইকেই পিচ মাংস মই এনেদৰে উলিয়াই দিম। মাংসৰ পানীটো শুকাই যোৱাৰ পিছত মাংসৰ গাৰ পৰা ওলোৱা তেলতে মাংসখিনি এনেদৰে ফ্ৰাই হৈ যাব। তেল থকা মাংসহে আচলতে এনেদৰে বনাবলৈ ভাল হয়, গতিকে লোকেল মুৰ্গীতকৈ ব্ৰইলাৰ মুৰ্গী মাংসহে এনেদৰে বনাবলৈ বেছি সুবিধা হয়। মোৰ মাংসখিনিৰ এটা ছাইড এয়া ৰঙচুৱা হৈয়ে গ'ল। এতিয়া আকৌ অকণমান সময়ৰ কাৰণে ঢাকি ৰাখিম। 2 মিনিটমানৰ পাছত আকৌ এবাৰ উদঙাই চাই মাংসখিনি উলিয়াই দিম। এয়া চাওঁ, মাংসখিনি ইটো ছাইডো এয়া ৰঙচুৱা হৈ আহিছে। এই চব্জিখনত আচলতে অকণমান লাগি লাগি ৰঙচুৱা নিচিনা হৈ গ'লে খাবলৈ খুব ধুনীয়া এটা গোন্ধ ওলায় আৰু ভাল লাগে। মাংসখিনি এতিয়া মোৰ হৈয়ে গৈছে। এই সময়তে ইয়াতে যেতিয়া দিছোঁ অকণমান জালুক, জালুকৰ সোৱাদটো ইয়াত খুবেই ভাল লাগে, আৰু দিছোঁ কেইখিলামান কেঁচা ধনিয়াৰ পাত। এতিয়া আটাইখিনি সুন্দৰকৈ এবাৰ মিলাই দিয়াৰ পিছত মোৰ ৰন্ধা কাম সম্পূৰ্ণ হৈয়ে গ'ল। এতিয়া এটা বাটিলৈ উলিয়াই কণ বিলাহীৰে সৈতে এনেদৰে আপোনালোকৰ আগত পৰিৱেশন কৰি দেখুৱাইছোঁ। আশা কৰিছোঁ এই সোৱাদযুক্ত মাংস আপোনালোকে এদিন নিশ্চয় বনাই খাব। লগতে মোৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে ৰেচিপিটো লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকল নতুন দৰ্শকে মোৰ ৰেচিপিটো চাই আছে তেখেতসকলে অনুগ্ৰহ কৰি মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। পুনৰ এটা নতুন ৰেচিপিৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ নমস্কাৰ।